দেবগণ দেবরাজ 33 কোটি দেবতার পালকে স্বর্গ অধিপতি নাম মোরে ইন্দ্র দেবগণ দেবরাজ ব্ৰহ্মাদেৱৰ মুখৰ পৰা পাৰিছো জানিব কাশ্যপৰ ঔৰহতে বৈ মাতৃ দ্বিতীয়ে জন্ম দিলে হেনো দুটি দৈত্য মহা ভয়ংকৰ দেবরাজ নাম হেনো সিহঁতৰে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো নাজানো দেৱগণ পুনৰ কি ঘটে অঘটন এই অমৰাৱতীপুৰত দেবরাজ দেৱগণ নাই কোনো চিন্তাৰ কাৰণ সময়ত দেখা যাব কিমান শক্তিশালী হে দ্বিতীয় নন্দন দেবরাজ দেৱগণ দেবতার যশ গৌরবত যেই পুরী মরিছে দানব দৈত্য মাতা দ্বিতীয়াজি উন্মাদিনী হই দেবর অহিত চিন্তি শুক্ৰা চাৰ্য বামনৰ চাপিছে ওচৰ নিস্বাৰ্থ পূৰণৰ বাবে দৈত্য গুৰু আচাৰ্য পুত্ৰই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছে উদগতি ইয়েতি সত্য কথা দেবরাজ ঈর্ষানালে দগ্ধ হই দৈত্য মাতা দ্বিতীয়াজি অতিকে নিষ্ঠুরা দেবমাতা অতিথি ৰাতি অহিত একমাত্ৰ কাম্য জীৱন তাৰ বাবে সচকিত নহয় দেৱতা সময়তে দেখা যাব দেৱগণ কিমান ভয়ংকৰ সেই দ্বিতীয় নন্দন হয় হওক শত শত দৈত্যৰ জনম তাৰ বাবে নকৰিবা অলপ চিন্তা দেৱগণ দেবরাজ সৃষ্টি স্থিতি প্ৰলয়ৰে গৰাকী যিজন হয় যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন তথাপিও দেবরাজ দিয়ে যদি অনুমতি এটি কথা কব খোজো মই কোৱা বিশ্বকৰ্মা আনন্দৰে তোমাক মই দিছো অনুমতি ভৱিষ্যত চিন্তা কৰি দেৱ সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌপাশে কৰিম নিৰ্মাণ এক অভেদ্য দেৱাল ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবাল মুকুতা গাঁঠি নিজ হাতে কৰিম নিৰ্মাণ অলংঘ পাচি দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনী কৰাম নিৰ্বাহ ধন্য ধন্য বিশ্বকৰ্মা শতবাৰে প্ৰশংসিছো তোমাক তোমাৰ হাতেৰে গঢ়াই অমৰাৱতীপুৰ চিৰদিন জিলিকি থাকিব স্মৃতি চিহ্ন হৈ তোমাৰে জয় গান গায় বাৰু দেৱগণ দেবরাজ ব'লা সকলোতে নিজ নিজ কৰ্তব্যতে হওঁ অগ্ৰসৰ বলক দেবরাজ দেৱগণ দেবরাজ সুদূৰতে দেৱৰী কিনাৰতে সুললিত কণ্ঠেৰে গীত গাই এইফালে আহিব লাগিছে যোৱা সা সন্মানেৰে লৈ আনা তেওঁক ৰাজসভালৈ প্ৰণাম দেৱঋষি দেবরাজৰ জয় দেৱঋষি আপোনাৰ আগমনে পবিত্ৰ কৰিলে আজি এই অমৰাৱতীপুৰ পিছে কওকচোন দেৱঋষি আছে জানো কিবা নতুন সংবাদ দেৱঋষি বৰ্তমান নাই কোনো নতুন কিন্তু কিন্তু কি দেৱঋষি ভৱিষ্যৎবাণী এটি পুতলিৰ মৰতৰ পৰা আদি দৈত্য ভয়ংকৰ হিৰণ্যকশিপুৰ আৰু তাৰে ভাতৃ হিৰণ্যাক্ষমেৰে ভৱিষ্যত আতংক কৰিছে সূচনা দেৱঋষি প্ৰলয়ৰ ভীষণ সংকাৰে কৰিছে গৰ্জনজয় বিশ্বজয় বুলি দানৱৰ প্ৰতাপত থৰহৰি কম্পমান হৈ বহুমতী আজি আউলি বাউলি নাৰায়ণ দেৱঋষি দানৱৰে নিষ্ফল গৰ্জনতে হ'ব জানো দেৱতাৰ কিবা অপকাৰ অপকাৰ দেৱঋষি অপকাৰ দেৱতাৰ অপকাৰ হাঁহি উঠে
দেৱঋষি কোৱাচোন তুমি এবাৰ সহজ চলচোন বিশ্ববৈ হয় যদি দুৰত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰবজানো অমৰাৱতীপুৰ ভিন্ন ৰূপলৈ দেৱঋষি পুনঃ হেৰা দেৱ পুৰন্দ আৰু যত্ন মানে অমৰ মণ্ডলী স্বৰ্গ মধ্য আকাশ পাতাল সকলোকে লক্ষ্য কৰি আচম্বিত আহিব পূবল বেগেৰে হিৰণাক্ষবীৰ সেইবাবে দেৱঋষি বিধিমতে কৰা প্ৰতিজ্ঞা নতুবা ধ্বংস হ'ব অমৰাৱতীপুৰ ধ্বংস হ'ব দেৱভোগ্য বসুন্ধৰা কলকতে পুৰন্দৰ দেৱঋষি অকলয় অহংকাৰে উপায় দিয়ক দেৱঋষি আমাক এটা উপায় দিয়ক দেৱঋষি উপায় দেৱঋষি এটি উপায় এটি উপায় দেৱঋষি নারায়ণ গাকে সাপা দিব হমি এতিয়া আৰু বিলম্বৰ নাই প্ৰয়োজনে বলা সকলোতে যুদ্ধৰ বাবে হওঁ সাজু বলক দেৱৰাজ